नमस्कार बंधु सकुके जीवन रंग यूट्यूब चेनेल भिडिओ स्वागत जानसो आज भिडिओ व्यक्तिक्रमी हम कि हम एक्टिव अपना नक अपना चाय थे निश्चय गम पा हठा मैं घर पर मराण अभिमुखे ये तिलईजान है तिलईजान दादा कई मैंने सैकेलिंग इफाले मैं अक ची हमें चेस्ा कर दादा अपना भल नाम मोर नाम देवजित गगोई अपना ग्रुप तो नाम मराण सैक्लिंग क्लाब है आम गोटे मराण सैक्लिंग क्लाबर सदस्य है তাতে আজি দেওবাৰ আছিলে সানডে হেখানে আমি এটা অলপ লং রাইড এটা লম বুলি উলাই আছিল কিমান কিলোমিটার আজি করিলে এপ্রক্স এতিয়া লাগে আমি 56 মান হল আৰু এটা মান পোৱা লাগে আপোনা লাগে 60 প্লাস হ'ব হয় বন্ধু অকল দেখিলে হঠাৎ লগ পালো কোনো তেনেকে প্ল্যানিং নাই আৰু অনাগত দিনত ককাইদৰ লগত মই এনেকে এটা যাত্রা কৰিম সাইক্লিংত এটা ব্লগত প্রত্যেক লগত এটা বহুত দূর আমি হয় নিশ্চয় নিশ্চয় সকলকে ধন্যবাদ থাকিল আমি এই ককাইক পালো ককাইক উঠাই ললো আৰু এজন ককাই যাব এই রতুল পাইছি আৰু আমি রতুলদা মনক আৰু ভাইটিটো লগত এটো চলা পথাই দি সোমাই দিম বুদ্ধ বিহার আছে তাৰছ একদম বলা বলা একদম এই ভাল জায়গা আছে চিনি পাবো মানে আমাক পুলিশে পাবো থাকিব হ্যাঁ পুলিশে পাবো বাছি কেনে খাই বইব পায় একো না ও মাক্স মাক্স থাকে মাক্স আছে আছে হ্যাঁ আছে কৃষ্ণ প্রভু বাকি শ্যাম নাম বাকি ইডিয়া এবলে এজন দুজন এবলে তিনজন হগো আমি পাগলৈ চলাপথাৰ বুদ্ধ বিহাৰ আৰু ইয়াৰ পাছতে পাম আমি লাকুৱা তাৰপিছত ওলামগৈ মথুৰাপুৰ আৰু একেবাৰে শেষত আমি পামগৈ ঐতিহাসিক চৰাইদেউ এয়া আপোনালোকে দেখিছে চলাপথাৰ বুদ্ধ বিহাৰ কি সুন্দৰ আপোনালোকে আহিব পাৰে লাগে এফালে পেট্ৰল কেইটকা পালে ক'লা 96 চুলেগে দেই এশ পাবগৈ আৰু नजारा देखिए आप लोग तो आम चायदेव आशेषक आज चायदेव मैदम विषय अपना सविशेष जानम और देखाम ककायदेवे और इफे आज प्रज्ञान और रतुला दुख लगे अक কারণ ইয়াত মই ড্ৰোন চোন আমাৰ ধুনীয়াকৈ অলপ ভিডিঅ' কৰিম বুলি ভাবিছিলোঁ যিহেতু লকডাউন চবে ঘৰত সোমাই আছে হেং হৈ আছো অলপ মাইণ্ড অলপ মানে ফ্ৰী কৰিব লাগিছিলোঁ তথাপিও মানে এটা যি হ'ল হ'ল আৰু এইফালে প্ৰজ্ঞান আৰু এইফালে ৰুদ্ৰদা গৈ আছো একদম খুব ধুনীয়া ভিডিঅ' আমি চৰাইদেউ আহিছিলোঁ আৰু দুৰ্ভাগ্যবশতঃ আমি আচলতে পৰিৱেশ পৰিস্থিতিৰ বাবে চৰকাৰে বন্ধ কৰি থৈছে আমাক সোমাব নিদিলে আৰু কৰ্মচাৰীসকলো নাই গতিকে আমি পাই থাকিম অকল চৰাইদেউ বুলিয়ে নহয় আমি আজি চৰাইদেউৰ এটা টাৰ্গেট লৈ আহিছিলোঁ চৰাইদেউৰ ওচৰ পাজৰে আহি আছোঁ আমি কোনো এতিয়া আমি এজেগাত সোমাই যাব লাগিব আছে নেকি আৰু জেগা আছে এয়া আমি পাইছোঁ হৰধৰা পুখুৰী এক ঐতিহাসিক ঠাই এইফালে এটা ঐতিহাসিক স্থান হৰধৰা পুখুৰী আৰু ইয়াতে আমি স্থানীয় দায় এজনক লগ পাইছোঁ দায় আপোনাক আমাৰ জীৱন ৰং ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ অলপ মানে আপোনাৰ এই জেগাডোখৰ সবিশেষ অকণমান জনাব নেকি আহোম যুগৰ পুখুৰী বুলি জানো হয় তাৰ অলপ আগতে এখন চৰাইদেউ চুকাফা আছে হয় মৈদাম প্ৰাংগণ আছে হয় ৰজাদিনীয়া মহিয়ালি হয় তাতে আছে তাৰপৰা শুনামতে হয় ইয়াৰ শৰটো ধুই তাত হয় আচলতে শৰ ধোৱা পুখুৰী হৰধোৱা পুখুৰীটো আচলতে কি হৈছিলে ইয়াতে পৌৰাণিক আৰু আমি সবিশেষ একদম সঁচাটো আমি এতিয়া জানিব আমি চেষ্টা কৰি আছোঁ আমি আৰু দাইৰ পৰা জানিব পাৰিছোঁ যে ইয়াতে হৰ আচলতে আমাৰ অসমীয়া সমাজৰ এটা নিয়ম আছে যে মানুহ মৃত্যু হ'লে হৰটো ধুই তাৰপিছত শ্মশানত নিয়ে পিনে আপোনাৰ হৰ দাহ কৰে বা এইফালে এইটো হৰনিয়া আলি আৰু ইয়াৰ পৰা আপোনাৰ অলপ আগত গৈ পিনে আপোনাৰ চৰাইদেউ মৈদাম আচলতে ইয়াতে এই পুখুৰীটোতে হৰ ধুই হৰবিলাক আচলতে যিবিলাক মহাৰথী আছিলে আগতে আহোম যুগৰ যিখিনি আছিলে তেওঁলোকক হৰ ধুই ইয়াতে নিয়ম কানুন কৰি তাতে আপোনাৰ মৈদাম দিয়া হৈছিল
হয় ধন্যবাদ দাই নামটো ৰত্নেশ্বৰ গগৈ হয় না আপোনাৰ ঘৰ ইয়াতে ঠিক আছে ধন্যবাদ পুখুৰীটো অলপ আপোনালোকক দেখাবলৈ চেষ্টা কৰিম আচলতে এইবিলাক ঠাই বহু মানুহে চিনি নাপায় নাজানো আৰু চৰকাৰভাৱে কিছুমান পদক্ষেপ লোৱা আচলতে লোৱাটো আমি বাঞ্ছা কৰোঁ আৰু অসমীয়া ডেকা হিচাপে চৰাইদেউ আহিছিলোঁ তিনিটা চেনেল একেলগে প্ৰথমটো চৰাইদেউ ব্ৰাদাৰ্ছ সকলোৱে চাব মৰম দিব আৰু হৈছে জীৱনৰ ৰং অঁ চাব সকলোৱে অঁ চাব আৰু ছাবস্ক্ৰাইব কৰিব আৰু আনটো হৈছে দেৱকিচন বক্সৰ লিংক থাকিব সকলোৱে মৰম দিব খুব জোচত ভিডিঅ'বোৰ বনায় আৰু এতিয়া দেখাম এইফালে এইটো পুখুৰী পালোহি চৰাইদেউ আহিছিলোঁ কিন্তু এনেকুৱা অৱস্থা হৈ গ'ল আমাৰ উপায় নাই বন্ধ আছে চৰকাৰৰ নিয়ম আমি মানি চলিবই লাগিব এতিয়া ফ্ৰেণ্ডছ যদি আপোনালোকে আজি ভিডিঅ'টো চাই ভাল পালে তে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব আৰু জীৱনৰ ৰঙক এনেকৈ ৰং হানি হানি আপোনালোকে মানে পুৰা ৰংগলী খেলি দিয়ক মানে উঠাই দিয়ক পুৰা এনেও উঠিছে আৰু লেতেৰাকৈ উঠাই দিয়ক মানে লেতেৰা মানে সেইটো নহয় মোৰ ভাষা লেতেৰা হৈছে পুৰা মজা মানে ঠিক আছে আজিলৈ আহিছোঁ তেন্তে টাটা বাই বাই চি ইউ এগেইন বাই বাই।